কেঁচা কলিজাত লৈ ফুৰা জুইকুৰা যেন শীত নেওচিব আজি হয়নে এন্ধাৰেও হাঁহিব জানা তৰাবোৰে ঠেহ পাতিব কাক বিচাৰিছে পৰৱৰ্তী কাক বিচাৰিছে আমিও হাঁহিম জানা সাহসেৰে সাৱটিম চকুত চকুত হৈ পৰশমণি ইমান ৰাতি কি কৰিছা তুমি সুধিছা ইমান ৰাতি কি কৰিছা উত্তৰ শুনিবা তোমাৰ বুকুলৈ সময় বাট বিচাৰি আছো আৰু মোৰ দৰে তুমিওতো হাৰে আছা তুমিও বাট এটা বিচাৰি আছা ভাল পাবলৈ অজুহাত নালাগে ভাল পাওঁ বুলি ক'বলৈতো অজুহাত এটা লাগে হয়নে নহয় এতিয়া মই তোমাৰ চকুত বাহ সাজিছো সেয়ে তুমি শুব পৰা নাই মই জানো আজি তুমি শুব নোৱাৰা মই ভাল পাওঁ বুলি কওঁ বা নকওঁ আজি তুমি শুব নোৱাৰা তুমি মোৰ প্ৰেমত পৰিছা মোক নুসুধিবা নিজক সোধা ইমান ৰাতি কি কৰিছা নদী সদায় সাগৰলৈ বব খোজে নদী সদায় সাগৰলৈ বব খোজে সাগৰলৈ যে বহুদূৰ নুবুজে নদীয়ে তথাপিওতো বয় ডাৱৰে কেতিয়াবা আকাশ ধূসৰ কৰে তথাপিও আকাশে অভিমানী নহয় জোনৰ পোহৰত নিয়ৰ সেমেকা দুবৰিত চিকমিকাই থকা পোহৰেইতো অনুপম ইয়াৰ লগে লগে আমি আজিৰ সাংস্কৃতিক সন্ধিয়া অনুষ্ঠানটিলৈ পৰৱৰ্তী সংগীত উপস্থাপন কৰিব আমি আমন্ত্ৰণ জনাব বিচাৰিছোঁ নহয়নে পৰশমণি কাক মাতিম বাৰু কাক মাতিম কওকচোন আপোনালোকৰ ফালৰ পৰা কাক মাতিম কাক মাতিম মই শুনি নাই পোৱা দেই মোৰ কাণখন নকৰি বেয়া হ'ল বৰষুণো এটুপ সৰু সৰুকৈ পৰিছে ন কৈ দিওঁ নেকি তুমি বৰষুণ হৈ আহিম বুলি কোৱা মা কচম বাদ দি দিম হাতত ছাতি লোৱা এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী ৰমেন দানৱ সকলো সাজু থাকক ৰমেন দানৱ আহিছে ৰচকা হাত চাপৰি এটা লাগে লাগে